আপনার কলে মম বিলা বলে আহি নমস্কার, পাইছে জুবলি বা, নমস্কার, কি খবর? নমস্কার, ভালে আছো? তুমি ভালে আছা? আসু, কত আছা? গুহাটিতে ন? গুৱাহাটীতে আছো, ঘৰত আছো। আৰু এই চাগতে তোমাক বৌ গোটেই পৰিয়ালক সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জনাইছো, আৰু লগতে আজি তোমাৰ লাইভ ছেশ্যনত যিসকল আছে সকলোকে ৰঙালী বিহু লগতে নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা। থ্যাংক ইউ থ্যাংক ইউ, ধন্যবাদ ধন্যবাদ। আমাৰ সবৰে যিটো অৱস্থা, মই ভাবিলো যে সেইকাৰণে এনেই এটা সন্ধিয়া কৰাৰ, মোৰ ফাৰ্ষ্ট একচুৱেলি ইনষ্টা লাইভ হয়, এনেই কৰিব জানা নাই, এইবোৰ টিপি চিপি আছো, গতিকে ইনফেক্ট বোলো মই মানুহে মানে ভাল পাব ইমান সন্ধিয়াটো। ইমান দিনে এটা লাইভ ছেশ্যনো কৰাই নাই, মই কাৰো লাইভ ছেশ্যন সকলোৱে কৈ আছে কৰা নাই, কিন্তু আজি তুমি যে মোক ক'লা যে লাইভ ছেশ্যন এটা কৰিম, তে মই ভাবিছো নাই বঢ়িয়া ইণ্টাৰেষ্টিং হ'ব। আৰু ইনফেক্ট মই বহুত দেৰিৰ পৰা লাইভ ছেশ্যনটো চাই আছো, ইমান ভাল ভাল শিল্পীসকল আহিছে, মোৰ নিজৰে আচলতে ভাল লাগি গৈছে। মনটো বেয়া লাগি আছিলে যে বিহুৰ সময়ত এনেকুৱা এটা পৰিৱেশ, কিন্তু আজি গোটেই লাইভ ছেশ্যনটো চাই সঁচাকে বৰ ভাল লাগিছে। থেংক ইউ ফৰ দেট। থেংক ইউ অলছো। মই আৰম্ভণিতে তোমাক এখন গামোচা এখন পিন্ধাব খুজিছো, আচ্ছা আহিছা যেতিয়া, হা অ ঠিক ঠিক আছে, আছে, অকে অকে অকমান এনেকে আগুৱাই দিবা, এইখন বঢ়িয়া, ৱেল দেখিছা ডান আমাৰ ৱেল অসমীয়া ডান, গামোচাৰ সেইটোৱেই জোৰ আচলতে, তুমি তাৰ পৰা ভাৰ্চুৱেলি পিন্ধাইছা, মোৰ গামোচা আহি গৈছে ভাৰ্চুৱেলি লগে গুচি লগে। আহিলে, বঢ়িয়া। অমিতাভ আছে ঘৰতে? আছে, আছে আছে, ঘৰতে আছে। ঠিক আছে ন, ঠিক আছে। সো সবে আহিছা যেতিয়া, ফাঁকিটো কিবা শুনিবই, কিবা এটা অ গোৱা হয়নে ন? মই আচলতে অকমান দেৰি আগতে মিতালীয়ে এটা গান ৰিকুৱেষ্ট কৰি আছিলে, দুপৰ ডালি, মই দেখি আছো তোমাক মানে ৰিকুৱেষ্ট কৰি আছিলে, গতিকে সেইটো যিহেতু আমাৰ এটা অ ওকে, এটা এটা খুব কমন গান, যিটো তোমাৰো এটা কারেক্ট, একদম একদম। তুমি স্কেলটো কি তোমাৰ? সি মাইনাৰ চাওঁচোন এবাৰ, হব লাগে, মাতৰ বৰ অৱস্থা ঠিক নহয়, গতিকে সি সি মাইনাৰ মাইনাৰ চাওঁ। ঠিক শুনা পাইছা? তোমাৰ এই পাইছো পাইছো, বাফাৰ কৰিছে নেকি? মই মই সেইকাৰণে ৰৈ গ'ল তাৰমানে ইণ্টাৰনেটটো, কৰিছে নেকি? এতিয়া মই এতিয়া লাগিছে মানে, এতিয়া দেখি আছো যেন লাগিছে, হ'ব দিয়া, দেখি আছো, ৰাইজে দেখিছেনে চবে? চবে শুনি আছে, দেখি আছেনে বাৰু? শুনি আছে দেখি আছেনে, নহলে আমি আকৌ লগাম কাটি, কওকচোন। তাকে আৰু যদি কাটি যায়, মই এনে কৈ থৈছো অ দুঘণ্টাৰ মূৰত কাটি যায় নেকি, কিবা এনেকুৱা বোলে আচ্ছা, ইনষ্টাগ্ৰামটো অকে অকে কাটি গলে সবকে কৈছো, মই আকৌ লাইভটো ষ্টাৰ্ট কৰিম, আপোনালোকে আকৌ জইন কৰিব পাৰিব দেই, যদি কিবা কাৰণে কাটি যায়। দিয়া এইটো স্কিল। অলৰাইট, দুপৰৰে ৰদালি কাৰে বাতৰি আনা, কপুৱা জানা মহিয়া, কেবা সাগৰৰে ঢৌৱেও পাৰৰ বালি চৰকে, চুমি জনালে ভাল পোৱা, গধূলি হব নেদিয়া, জোনাকো নামিব তেতিয়া, মৰমৰ তাতে মোক ডুবিব দিয়া, দুপৰৰে ৰদালি কাৰে বাতৰি আনা, কপুৱা জানা মৰিয়া, সাগৰৰে ঢৌৱেও পাৰৰ বালিক চৰকে, চুমি জনালে ভাল পোৱা, গধূলি হব নেদিয়া, জোনাকো নামিব তেতিয়া, মৰমত তাতে মোক ডুবিব দিয়া। থেংক ইউ, প্লিজ। আৰু আকৌ এই লাইনটো আকৌ গাচোন, বৰ ধুনীয়া এটা বস্তু লগাইছা তুমি, বিৰাট ধুনীয়া লাগিছে। আচ্ছা, আমাৰ লিৰিক্সটো, আমাৰ লিৰিক্সটো বেলেগ, লিৰিক্সটো বেলেগ আছে, মই বেলেগ নাজানিছিলো। মানে, মোৰ ভাৰ্জনটো আছিলে ভালপোৱাক লৈ, আৰু তোমাৰ ভাৰ্জনটো আছিলে তোমাৰ মাক লৈ, মাতৃপ্ৰেমক লৈ, সেইটো দুটা বেলেগ অ'কে ভাৰ্জন আছিলে, অ'কে, কৰেক্ট কৰেক্ট। সেইটো কাৰণে লিৰিক্স দুটা আচ্ছা বেলেগ বেলেগ। সৰি, মাজে মাজে কৈ থাকিব লাগে, আপকো হিন্দী শুননা চাহতে হ্যাঁ, বাহার কে লোক জো হ্যাঁ, মেরে ফলোয়ার্স হ্যাঁ, যা জো ভি হ্যাঁ, লিসনার্স হ্যাঁ, আজ বিহু স্পেশাল হ্যায় তো ইসলিয়ে আপ গানে শুনিয়ে বাতে দিল সে সমঝ জায়েঙ্গে, তো সরি, হাম আজ আসামিজ মে বাত করে, আসামিজ ফেস্টিভাল হ্যায় তো জুবলি হ্যায়, আপ জানতে হ্যায় বহুত আচ্ছা গাতে হ্যায়, তো মে উনসে এক রিকোয়েস্ট কর রহা হুঁ দুবারা ও গানে কে লিয়ে, কো মে আচ্ছা লিখিছিলে এর কারণে। হ্যাঁ ওকে, হে লাস্ট লাস্ট নোটটো কথা কৈছা চাগে ন?
না মাজত কিবা লগাল এব গোৱা না কবে গোৱাচোন দেখোন বেয়া এবাৰ দুপৰৰে ৰদাৰি কাৰে বাতৰি আনা কপুৱা জানা মোৰ হিয়া সাগৰৰে ধুৱে পাৰৰ বালি চৰকে চুমি জনালে ভাল পুৱা গধূলি হলে দিয়া জোনাকো নামিব তেতিয়া মৰমৰ তাতে মোক ডুবিব দিয়া বিৰাট ধুনীয়া থেংক ইউ ইমান মানুহে কিবা কৈ আছে অনিন্দিতা তালুকদাৰ বিকাশ না থেংক ইউ চ' মাছ সকলোৱে জইন কৰিছে থেংক ইউ বিহু নাচিবলে দিগদাৰ আমি গাব পাৰো আপোনালোকে ঘৰতে নাচিব পাৰে আৰু এতিয়া আমি বিহু নাচিলে দিগদাৰ হৈ যাব তাকে অলপ কথা পাতি বা তবু ভাল লাগিছে সবে যে ঘৰত আপোনালোকে সকলো ঘৰত থাকক দ্যাট ইজ দ্য মোষ্ট ইম্পৰটেন্ট থিং ধৈৰ্য ধৰক এক্স্যাক্টলি সময় লাগিব কিন্তু এনেকুৱা নোহোৱা বস্তু এটা আছে আমি মনটো সবৰে বেয়া মাজে মাজে এনেকে অকণমান মনটো পাতলাই থাকক আৰু ভাল দিন অতি সোনকালে ঘূৰি আহিব সোনকালে আহিবতো আহিব আৰু কিবা কাৰণে অকণ পলম হলেও ধৈৰ্য ধৰক আৰু ধৈৰ্য ধৰিব লাগিব কাৰণ কি এবাৰ আচলতে আমাৰ ৰাইট আমাৰ অগ্নি পৰীক্ষা আছিলে সবৰে আচলতে আমি অকণমান নেচাৰক টাইম দিব লাগে তেওঁলোক যথেষ্ট আবদ্ধ ইমান দিনে ভালকে মুকলিভাৱে উশাহ ল'ব পোৱা নাই গতিকে প্ৰকৃতিৰ সময় এতিয়া আমি অকণমান ভিতৰত থকাটো উচিত ইনফেক্ট পাপন দা তুমি এতিয়া বম্বেত আছা বম্বেত আছা মই এটা বস্তু এবাৰ মানে খুব ফিল কৰিছো ইনফেক্ট গোটেই অসমত থকা ৰাইজে চবেই মানিব কিন্তু বম্বেত যদি শুনিছা মই নাজানো মানে আনকালে কুলিৰ মাছ যিমান শুনো বা যিমান স্পষ্ট বা দীঘলীয়াকে শুনো এইবাৰ বিশ্বাস কৰা মই কেইবাদিনো ৰাতিপুৱা 6টামান বজাত শুওঁ কাৰণ গোটেই নিশাটো অকল কুলিৰ মাত শুনো মানে ইমানেই ভাল লাগিছে মই এনেকুৱা এক্সপিৰিয়েঞ্চটো সৰুৰ পৰা কেতিয়াও পোৱা নাই মানে নেচাৰে ক'ৰবাত সেই উশাহ ল'ব পাৰিছে সেইটো কাৰণে মই শুনিছো যে মানে সুধিছা নাই মই নাজানো মই এদিন ৰাতিপুৱা বোলো কুলিয়ে কেনেকে মাতিলে ইয়াতে তাৰমানে অভিয়াছলি চেম বতৰ ন এটো হয় কিন্তু এবাৰ বহুত মানে নহয় কথা কিছমান হৈছে নেচাৰত এটো হেতে ঠিক আছে আমি অকমান নেচাৰ কাৰণে স্যাক্ৰিফাইস কৰিব লাগে আসলে নেচাৰে সদায় আমাৰ কাৰণে কৰে আ বিহু মানে এটো হয় বেছে দিয়া বিহু গাওঁ নাকি গাওঁ ন তি বজাবা নেকি নে বজালে অকমান লেটেন্সি এটা আহে নেকি মই জাস্ট স্কেলটো দি আছো এখানে স্কেলটো ঠিক আছে মোক ডি মাইনৰ এটা দি দিলে হল মই অকণ বিহু গাই দিওঁ ডি ডি ফৰ দিল্লী ডি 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 ফৰ দিল্লী দিল্লী হে বিহুতি আহিলে হে ও হে পেপাতি বাজিলে ও ও সেনায় হে তুলে মোর মনতে পরে এ জাপারি আন গয়ই ডাংলাং এ ঢোল পেপা গগনা থৈ ডাংলাং এ জাপারি আন গয়ই ডাংলাং এ ঢোল পেপা গগনা থৈ ডাংলাং এ বিহু মারি বলে জানে হে ওই নাংলাং থৈ নাংলাং পদ্মনি পুখুরী জকাইবাং রঙিলিও পাই পমিলিও পাই জকাই বিহু লৈ যাং ওই নাং থৈ নাংলি নাংলাং এ থেকে সিমেক এসি জকাইবাং এ ওই নাং থৈ নাংলি নাংলাং এ থেকে সিমেক এসি জকাইবাং হে বিহু মারি বলে জানে হে ওই নাংলাং থৈ নাংলাং পদ্মনি পুখুরী জকাইবাং রঙিলিও পাই পমিলিও পাই জকাই বিহু লৈ যাং কিয়া বাত কিয়া বাত পাপন দা মই লাইভত থাকোতে অকমান তোমাৰ পৰা অকমান বিহু হৈ যাওক নেকি মই লাইভত থাকো মই কবাল হাত চাপৰিটো বজাব চেষ্টা কৰিম লগত তালে তালে ওকে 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 কি কৰবা কালি হুঁচৰি নাম আছিলে এনেকে আছিলে অকল লাহে হুঁচৰি এটা গাবলৈ মন গৈছে ঠিক আছে ঠিক আছে ঠিক আছে ও লাহে লাহে হৈ বিহু কোনে ঢালে আহে
ও লাহে লাহে হো বিহু কোন ধালে আহে ও মান দেখ তাসিলে মন তোরা এ জুবি এ গুহ বিহু কোন ধালে আহে ও লাহে লাহে হো বিহু কোন ধালে আহে আহিবলে গতিকে আমিও থাকো এতিয়া এজ এন অডিয়েন্স এজ এ লিসনাৰ গতিকে ইয়াতে আমি চাই থাকিম কোন কোন আহি থাকিব গতিকে সকলোকে কৈছো হতাশ নহব এই এটা সময় আমি সকলোৱে মিলিজুলি পাৰ কৰিব লাগিব আৰু খুব সুন্দৰ দিন আমাৰ ভালকে নিশ্চয় আকৌ আহিব ঘৰৰ ভিতৰত থাকক সাৱধানে থাকক যিখিনি নিয়ম চৰকাৰে কৈছে সেইখিনি মানি চলক পাপন দা তোমালোকো ভালে থাকা বম্বেত আছা তাতে খুব বেছি হৈছে এতিয়া মানে ভাইৰাছটো বহুত জলদি স্প্ৰেড হৈছে গতিকে গোটেই পৰিয়াল সুকলমে থাকা সেইটোৱে বিচাৰিছো অতি সোনকালে যাতে আমি ভাৰ্চুৱেলি নহয় এনেকে ফেচ টু ফেচ বহি আকৌ জেমিং কৰিব পাৰো তেনেকুৱা দিন যাতে আহক সোনকালে আহিব ডেফিনেটলি আহিব ঠিক আছে থেংক ইউ সো মাছ সকলোকে ধন্যবাদ জনাইছো নতুন বছৰ সকলোৰে শুভ হওক থেংক ইউ থেংক ইউ ধন্যবাদ থেংক ইউ আ শ্যোর থেংক ইউ এইটো আছে মানে এনেকুৱা হৈছে ইন্টাৰনেটটো তেওঁৰ আপোনালোকে বাফাৰ পাইছিল নে নাজানো মই তেওঁলোকৰ তেওঁ মানে ভালকে শুনা নাছিলো কিবা কাৰণত তেওঁক মই চ' বহুত মাজে মাজে এনেকুৱা হৈছে ইণ্টাৰনেটৰ মোৰটো ক্লিয়াৰ আহি আছে আপোনালোকলে মানে ইণ্টাৰনেটটো আপোনালোকে ভালকে শুনিছেনে শুনা পাইছেনে এবাৰ কওকচোন ভালকে কোনোবাই শুনা পাইছেনে নে নাই পোৱা আৰু অনুৰোধো দিব পাৰে গানৰ কিবা যদি অনুৰোধ আছে এতিয়া মই দুটামান গাই দিওঁ অ কালিলে কোনোবাই লিখিছে কালিলে ইউটিউবত আহিম একেলগে বিহু মাৰিম কোনে লিখিছে কোনোবাই লিখিছিলে অহাকালি মই ইউটিউবত লাইভ কৰিম বিহু মাৰাৰ নিচিনা হৈছে ভাগৰ লাগি গৈছে তিনিদিনো কিয় কৈছিলে এনেকুৱা লাগিছে কিন্তু কাইলে চাগে এনেকে বন্ধুবৰ্গবোৰ আহিব নোৱাৰিব মানুহ গতিকে কাইলে অকলে কৰিম কালি শ্ব' নিচিনা হব আৰু গান গাম আৰু বৰণি কুঁৱলী ভাগেৰে নামিছে এছে ডেঙা বিষাদ ৰঙা ৰঙাতে সাঁচতীয়া সপোনত উপঙি নাৱৰে ঢাকিলেহে পাহৰে দিনক নীৰৰে গোপনে গোপনে ভালপাবনি শিকিলো বায়ু হেৰু আলো ভাল পাবনে জানিলোৰে আজি জেল কুঁৱলীৰে নামিছে এছে ৰঙা বিষাদ ৰঙাতে নিজান কোনো বাদলৰে তুমি নামি আহিছিলা কুঁৱলীৰে চেঁচাটো পাৰে কেমেকালে ভাল পোৱা
জানৰ কোনোবা দলৱে তুমি নামি আহিছিলা চেচাৰে হেমে কালে ভালপুৰি যদি উঠে বেদন থেংক ইউ সো মাছ ইমান মানে কমেন্ট চাই থাকে অকমান ডিষ্ট্ৰেক্টিং হৈ যায় গান গাই থাকোঁতে অকমান খেলি মেলি নিচিনা হৈ যায় মোৰ গেষ্ট কোন ৰৈ আছে চাওঁচোন বাৰু দৰ্জাখন খুলি অকণমান আপোনালোকৰ কাৰণে এইটো বৰ দিগদাৰ দেই এইটো আইকনটো চোৱাটো আইকন বাইকন আমাৰ জয় গান অ'কে হুজ ইয়াৰ আচ্ছা কোনোবাই ৰৈ আছে তাকে মই নতুন কাৰোবাক বাৰু আপোনালোকক এটা এইকেইদিনতে বৰ ধুনীয়া গীত এটা কৰিছে আপোনালোকে দেখিছে নেকি পোৱালি বৰ ধুনীয়া গায় জইন কৰাই লওঁ হেল্ল' দাদা হেপি বিহু হেল্ল' মই তোমাক এতিয়াও দেখা নাই মাতটোহে শুনিছো মই নিজকে দেখা পোৱা নাই I hope you're all good there. Nah, I can't still connect. Can you send request send kori aso? Yeah, please send kora again, okay? Ha. So, can you guess kun hoy? Kunubai guess korise. Okoman thik kaba bhul hoise. Kismano khuddho hoise. Samsung, can I connect her again? Let me see. I hope Eva connect hawk. I'm waiting for someone. I hope it connects. Can you see me now? No. So sad. So sad. Internet doesn't want you to see me, Dada. They said, why? So try again after some time. Keep there. Okay. I'll connect okay. again. Yes. ঠিক আছে? Wow, এইটো কেনেকে হ'ব? এইটো মই আৰু কোন আছে? তেওঁ যদি নাই হোৱা তেন্তে মই আৰু কোন আছে চাইছো ৰ'ব দেই চ' সকলো শুনা পাইছেনে সকলোৱে মোকটো শুনা পাই আছে আই হোপ যি অৱস্থা মই গৈ বেলেগ এটা জেগাৰ পৰা ৰিকুৱেষ্ট ক'ব লাগিব তেতিয়াহ'লে মোৰ নিজৰ মাত ভাঙি গৈছে এচিটোত বহি বহি গান গাই গাই মানুহবোৰ দেখিছেনে এইটো মানে এতিয়াহে বুজিছো দেই বিহু পাতাটো কিমান টান হে ক'ত গ'ল মানুহজন অঁ এজন তাতে আছে
চাওঁচোন এওঁৰ লগত কানেক্ট হয় নে নাই। Oh, you connected. Oh my god. Oh my god. Oh my god. How are Happy you? Happy Bihu, my brother. Happy Bihu. Thank you. Everyone is waiting. Here, you can say Bihu to everyone also. Hello. Happy Bihu to all my Assamese friends and fans from all over the world. I love you. I have to owe my fan following to Assam through you, Papon. Thank you so much. And I love Thank you, bro. You so I love much, you. Man. I love you. I love you forever and your family and your children and everybody. Thank you, bro. How are you? Home and happy? Home, yeah. Nothing else. Cooking, making music, sleeping, eating, working out, staying healthy. Bus. Looking nice. Looking very nice. The beard has grown. Yeah, that was there, but beech mein thoda sa chota kiya na, then it's back again. हाँ हाँ अभी बस बढ़ा दिया अभी मैं काट नहीं रहा हूँ. Okay. So listen, hello Benny Dayal, people are saying, I just want to read some of the names. लोग आपको इतने प्यार करके बादशाह इज राइटिंग बेनी बादशाह आल्सो देयर बादशाह इज देयर बादशाह इज देयर हे ब्रो ऐसा करके बोलेगा वो बादशाह हब्दो हब्दो सेइंग हैप्पी बिहू बेनी हैप्पी बिहू टू एवरीवन हैप्पी बिहू सेइंग तोबा तोबा जिंकी स्मिता सेइंग हेलो बोलो हेलो एवरीवन आई एम जस्ट रीडिंग द नेम्स हु आर सेइंग आई कैन हियर यू कैन यू हियर मी Pratista Nath is saying efale jai kefale jai hello and I'm here it was buffering beech mein suddenly and then back again it's fine for me it's fine as of now okay so gyan j bro is saying efale jai noyan is saying hi Benny Dayal someone is saying batmis dil aaj to batmis dil nahi aaj asmis dil hai asmis dil hai aaj batmis dil nahi hai So, happy Bihu, Benny sir. Mayuri Bora is saying, Toba Toba, Vikash is saying. A lot of people, I'm just reading their names. Let us do Toba Toba for our Assamese fans. Yeah, so Toba, Fokkolo ke zonai so, I'll say in Assamese de boy. Ito Bihu, Bihu bohote Hindi ko bo, koi asle moi bujiban asle ki koro. So, I got a chance in Cook Studio. Tate moi Bihu nisana khul kori pala ata git bona. Bihu jan nalai, kintu Bihu nisana. And Benny, was the like we were making it so we thought who will sing this and everyone was like I didn't even say it like you know I knew it but everyone said Benny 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 I said yes and Benny did it and thank you so much I remember the shot when you do so happy Vishu also that's in Kerala thank right? you so much happy Vishu happy Bihu sounds the same no how amazing is that It's New Year also, right? Tamil New Year. Yeah, New Year, New Year. Kerala New Year. Like how Bihu is. So really hoping this साल ये नया साल के साथ कुछ power आए और ये सब चला जाए. हाँ, सब चला जाए और हम वापस कुछ अच्छा करें और. करें. And things happen for a reason. So I hope people will be more, you know, people will value things more. Hopefully, post this. Yes, they have to. They have to. This is a big. मेरे हिसाब से this is a big reset button हो गया अभी सबका restore factory settings होता है ना phone पे. करें. सबका restore हो गया factory settings. और वापस चालू कर लो. सब same flat ground पे आ गए. Same flat. हाँ एक level पे आ गए हम लोग. कोई celebrity नहीं कोई special नहीं कोई VIP नहीं सब इंसान ही इंसान है सब. Celebrities अभी वो doctors हैं. हाँ doctors अपना police department है. People who are सिक्योरिटी लोग हैं अपने वॉचमैन लोग अपने ड्राइवर लोग हैं जो अपने घर पे काम करने के लिए आते हैं वो सब हमारे सीरियसली दैट इज द प्रायोरिटी इन लाइफ करेक्ट जो हमारे देखभाल करते हैं आप कौन से स्केल में गाना चाहेंगे सेम स्केल सेम स्केल सेम स्केल व्हाट वाज इट एफ ना आई थिंक सो ना तबा तबा है ना हां सो वी वोंट सिंग द होल थिंग यू कैन सिंग द होल थिंग बट I thought कहाँ से गाएं? Or you want to see the आप कहाँ से गाना गाते? Let me see. Get the skit somewhere, lyrics somewhere. Ah, okay. So. I can't play with you. It's a latency. So I'll just give you the. I know. One, two, three. Toba, toba, toba. Kare toba. Aur fir se pisal jaye. Kabhi samjhaun, kehlaun. Ye fir se palat jaye. Kiti duhai main do. Ki tabhi piche padu. Ye kami na to dekhayega mujhe kitne.
किफल जाए फसवाए पिटवाए बड़ा ढीट है मुआ इधर जाए उधर जाए बड़ा नालायक है दिल मेरा बेशरम है बेहया है जाने किसी को ये गया है दुनिया के लग जाने ऐसा यह फुकरा है ना शुकरा पर दिल का अच्छा है ये दिल मेरा कभी तो ठहरेगा किसी दिल के पास जाके और कह देगा ये दिल की बात दिल से ए हिफल जाए সকলো কে শুন মরম বিলাই কলন পাই আসে বাকা সকলো বুঝি বুঝি দুনিয়া কে রঙ জানে হ্যাঁ সব রুপিয়া ফুকরা হ্যাঁ না শুকরা পর দিল কা আচ্ছা হ্যাঁ ইয়ে দিল মেরা तौबा तौबा करे तौबा और फिर से फिसल जाए कभी समझाऊं बहलाऊं और फिर ये पलट जाए हाय हाय क्या बात सो नाइस दोस्त डेज में यार या मैन अमेजिंग क्या बात ये मेरे लिए गाना बोल रहा है बच्चा अच्छा हां उसके लिए सबके लिए है सबके लिए अभी देखो आसे भी बहुत सारे लोग बहुत प्यारी प्यारी चीजें लिख रहा है मैं कुछ समझ नहीं पा रहा पढ़ नहीं पाता हूं मैं असमीस ओहमिया So good. Basically, it's one of our, you know, we wait the whole year for this month. True. So, you know, pura mahina chalta. It's not like a day kind of thing. Technically, it's 7 days. Saat bihu bolte hai, but so log itne bura lag raha log na log. अच्छा ये मैं देना ही भूल गया. लोग बोल रहे थे हाँ मैं जो आता है हम प्यार से वो देते हैं गामुसा देते हैं ना सबको. हाँ. तो आप थोड़ा आगे कीजिए गला मैं आपको गामुसा पहना देता हूँ. अरे क्या बात. Thank you so much. मेरे पास 3-4 गामुसा है घर पे. ओए होए क्या बात. कितने बार असम जाता हूँ वो लोग देते ही रहते हैं मुझे हर बार. सो आई हैव 3-4 इन माय होम ऑलरेडी. सो या सो दैट्स आई वांटेड टू डू दिस इवनिंग एज अ बीहू थिंग फॉर पीपल बैक. थैंक यू सो मच थैंक यू फॉर इनवाइटिंग मी ब्रो. आई एम सो ऑनर्ड एंड ब्लेस्ड टू बी अ पार्ट ऑफ दिस. आई लव यू गाइस एंड सबको बीहू शुभकामनाएं मेरी तरफ से और मेरी खानदान की तरफ से. लव यू गाइस. श्रुति पाठक भी आ गए अभी हमारे. हाँ इसको मैं पकड़ लेता हूँ. रुक जाओ एक मिनट. श्रुति को पकड़ो और कुछ गवाओ उसको. बहुत अच्छी गजल गाती है वो. बहुत सारी अच्छी गाने गाती है. थैंक यू सो मच गाइस. आई लव यू सो मच पापा. थैंक यू सो मच. लव यू. थैंक यू वेनी. आई एम सेइंग बाय टू यू. हां या लेट्स डू दैट. बाय सी यू ब्रो. थैंक्स. बाय बाय. सो हियर इज बेनी. আপনাকে সকলে জানে বেনি. সো ফর হার শ্রুতি আই এম ডুইং দিস ইন অ্যাসামি সরি বিকজ হে দেয়ার ইউ আর ইয়ে ফাইনালি হ্যাপি বিহু. আই এম সেইং হ্যাপি বিহু. আই এম কুইকলি সেইং শ্রুতি পাঠক দেয়ার. শ্রুতি আই সর ইউ সরি দিস ইজ ইন অ্যাসামি বাট ইউ আন্ডারস্ট্যান্ড দ্য মিউজিক ডোন্ট ওয়ারি আই এম গোয়িং অন এন্ড অন ইন অ্যাসামি বিকজ ইটস ফর আসাম এন্ড বিহু. ওকে অন্ডরা ওয়েলকাম. হাউ আর ইউ লুকিং ভেরি নাইস এন্ড Very good. Thank you. How are you, Dada? Itia in-house Bihu. How are you celebrating? Hey, aro, moi bohi bohi bhabchu ki koru. So, ek din Bihu boli mor first Insta live hoy actually. Ajle ke Insta live nije kora nasilo. So, are you're so good? Really? I have been pressing wrong buttons and all. So, anyway. So thank you. And this is like organizing Bihu. Bujhisa nai kiman manhu mane okole hobole easy. I've been so manhu mo add koribo logiya hoise. So thank you for making. I heard your new song is very good. Soboke eta wish kori dia. Are tumi saisa na nai video tu? Saisu. Mo tumi tukra kotha koa bisot chalu. Duta eneke ghoror baga boli UK lele loi. Gaya asa. Ha, bhanti ase. Ase tai poribo bohise dia. মানুহে আছে বহুত
আছে নেকি আচ্ছা সবে কৈ আছে নমস্কাৰ সকলোকে বহাগ বিহুৰ উলগজাছিলু হাউ ইজ এভরিওয়ান ঘৰত কেনেকুৱা লাগিছে স্পেনিং বিহু আই থিংক ইটস এ নিউ ওয়ে অফ স্পেনিং বিহু ইউ নো ইয়াৰ আগতে উই ইউ নো কেপ্ট ক্রাইং টাইম নাই ইউ নো উই ডোন্ট হ্যাভ ফ্যামিলি টাইম এন্ড এভরিথিং এতিয়া এক্সট্রা টাইম আই থিংক ইউ নো নিউ ওয়ে অফ স্পেন্ডিং বিহু স্পেন্ড সাম টাইম উইথ ইয়োর ফ্যামিলি মেম্বার্স অলসো নো ট্রু একদম আৰু ফ্যামিলি ফেস্টিভেলও তো হয় গতিকে গানটো মোৰ নহয় যদিও তোমাৰ ব্লাৰ আহিছে বুলি কৈছে সবে ইন্টাৰনেটটো হয় নেকি ইয়াৰ কাট কি কৰো মই কুইকলি ডিসকানেক্ট এণ্ড কানেক্ট এগেইন চেষ্টা কৰিছো ৰবা মই কাটি দিছো আকৌ কানেক্ট কৰিবা পঠিয়াবা উপায় নাই ভাৰ্চুৱেল বিহুত অকণমান এনেকুৱা হৈ থাকিব বাট ভাল লাগিছে যে গোটেইখিনি মানুহ লগ পালো আজি হঠাৎ লাষ্ট মমেণ্টক চবতে কৈছিলো বেলকনি বহি বিহু গাইছে তেওঁলোকে কিবা কোনে কি হ'লে নহয় বেলেগ কিবা গৈছে এইটো পঢ়িব নোৱাৰিব বেয়া কথা বদমাচ অ'কে আকৌ ট্ৰাই কৰিছো দেই It's the same, but it's okay. Sing. Gua. Oh, come on. It's the same, no? Oh, my God. Kind of. It's kind of internet. Hmm. Do it. Ukulele kon dekhai diya ga sao. Jana ne mai jetia mor ukulele to loi videos post korna muk I get comments. People ask me, ye chota guitar kya hai? I just want to tell you it took ukulele bully koy aru anyway yeah moina kumbhidhatai kaajine tumar moto sokuti moina kumbhidhatai kaajine tumar moto sokuti samak nila pechune re kuna kumar ahine kumbhidhatai kaajine তোমার মতো সকুতি ময়না কুম্ভিধাতায় পাচিলে তোমার মতো সকুতি চমক নিল বেজনের গুলা তোমার বাহিনী এই সমকার তোমার লাগে দুই মনে মন্তি ময়না কুম্ভিধাতায় ময়না কুম্ভিধাতায় পাচিলে তোমার মতো সকুতি ময়না কুম্ভিধাতায় পাচিলে তোমার মতো সকুতি চমক নিল বেজনের গুলা তোমার বাহিনী তুমি কবাচোন দেখা পাইছা নে নাই ঠিক আছে কোনোবাই মোক লালৈ গাব দিছে দেই এইটো বিএনএ পঢ়ি আছো ইন দ্য মিন টাইম তুমি যোৱা মানে কোনোবাই লালৈ গাব অ অ অ প্লিজ প্লিজ ইয়েস লালৈ গাম বাৰু মই লালৈ গাব দিছে হিৰক জুতিয়ে আচ্ছা লালৈ গাই আছো ঠিক আছে তোমাক দেখা পোৱা নাই লেটস ডু ওয়ান থিং ষ্টে দেৰ থ্যাংক ইউ সো মাচ সবকে এটা থ্যাংক ইউ কোৱা বিৰাট আৰু বহুতে কৈছে ভিডিও আজি চালো চাই আছো তোমাৰ ভিডিও বহুতে দেখিছে ও হয় নেকি থ্যাংক ইউ এভরিওয়ান থ্যাংক ইউ সো মাচ ইয়েস ইয়েস দাদা ইউ কন্টিনিউ হ্যাঁ Thank you so much. Have a wonderful Bihu. Yes. Thank you so much. Bye-bye. Thank you. Bye-bye. So, Raj, itia mur aru bondhu ase kunuba roi. Teonoko ko matibo lagibo. So, I hope teonok ase jagat. But there's someone who's going to come now. Is there or not? Oh, bye-bye. Udi jai. আরে না লাগাই হল যে পতা নি কিউ ইয়ে আইকন বড়া খারাপ হ্যাঁ ওকে সামওয়ান হু ইজ গোইং টু কাম নাও ডিয়ার ফ্রেন্ড এন্ড সামওয়ান উইশিং আস বিহু এন্ড অ্যামেজিং অ্যামেজিং পারসন অলসো ফান অনেস্ট ট্রু জিনিয়াস
pure soul and a friend coming हमको wish करने आ रही है बिहु आइए hello Papon on time and all क्या बात yes so punctual I've been waiting alarm was put and I was waiting to join you so much मुझे ना मेरा क्या हो रहा है आप सबका तो इंटरनेट खराब नहीं हो सकता तो सब जो नीचे आते बफर अच्छा दिखता है सब ऐसा तो नहीं हो सकता आपका तो ठीक है इंटरनेट I hope अभी life is only going well because of the internet otherwise तो मुश्किल हो जाएगी I know आज ही मैं सोचा था anyway welcome thank you Papon Bihu yes this is the इस साल ऐसे Bihu करना पड़ रहा है हमें so I know and I have a special wish to you and all the people who are watching and all the people from Assam bohag Bihu aro notun bosorer antorik shubhechha thakil was it right ah very very nice thank you so much aro so bhale asa basan dhuisa ghor safa korisa khana disa full on basun dhuila safai everything is happening trust me I've never been that busy in life. I was just telling you this has been the busiest ever lockdown is really teaching you a lot of basics in life and to be honest it's a little tiring for sure but I'm enjoying doing things on my own and doing things with your own hands just lets you feel a little bit more in control of your own life which is good I think I'm enjoying this part yeah. of it I'm enjoying surely true everyone is and everyone should ye bhi hai ki koi पेशेंस रखे मैं यही बोल रहा हूँ कि टाइम लग सकता है इसको जो हुआ है ऐसा कभी नहीं हुआ दुनिया में तो हमें पेशेंस रखना है बहुत चीजें प्रायोरिटीज भी रीथिंक करना है इसके बाद चीजें बदलेंगी कुछ शायद बट इट विल हैपन फॉर बेटर बिकॉज अच्छा ही होता है जो होता है कुछ तो फाइनल अच्छा ही होता है कुछ अच्छा होगा और मुझे ऐसा लगता है कि सबको एज यू वर जस्ट सेइंग दैट दिस हैज लेट अस ऑल रीथिंक ऑफ आवर प्रायोरिटीज आवर लाइव्स this is let us be with our families sit with our families you know you were just telling that how you're spending time with your kids and your wife you're not traveling so am I all the musicians here we are all doing the same and spending time with your loved ones is such a rarity in these times and we are getting to do that so I think wo pause bahut zaruri tha ek tarah se although I feel at this very same time I am feeling extremely disturbed with all the we are the privileged ones we have a lot of facilities to be in this lockdown and not worry much but bahut zyada it's very painful to watch people who are stuck and they are not able to do a lot of things because of the lockdown and they're in serious trouble so as people we are doing our bit with donations and but I hope that we can do more and I feel you know this Bihu brings in a new year and it's my prayer because Bihu like Baisakhi Vishu Poila Boishakh lot of different communities are Puthandu bolte hai Tamil Nadu mein we are all hoping that this now the year feels like it has probably started now and let the gods be generous to us and have mercy and गुड थिंग्स है पॉजिटिविटी लेके आए बस और उसका बस ये कोरोना बंद कर दे कोरोना और चाइना और कोरोना ठीक है तो आप आ गए तो कुछ तो सुनाएंगे यू नो दैट मैंने कुछ भेजा था आपको आई डोंट नो इफ यू हर्ड इट ऑफ कोर्स व्हाट डू यू थिंक हाउ एक्साइटेड आई एम इट्स वन ऑफ माय इट्स अ Bihu वन ऑफ माय फेवरेट वंस सबको बोल रहा हूं and so I'll sing the first part kyunki nahi to hum latency rahega ek saath nahi ga sakte yes and yes. sing the next one okay and before even this is a surprise for sure for people who are going to listen to me this is the first time I'm going to be doing something like this aur iske bolte hue main aapko phasane wali hu live mein Papon maine kitne baar bola hai ki mujhe ye aisa record karna hai aur tumne kiya nahi hai मेरे को वादे पे वादे किए हैं कभी नहीं निभाया है सो नाउ यू आर स्टक दिस इज अ प्रॉमिस यू आर गोना मेक पब्लिकली दैट यू आर गोना मेक मी सिंग सम असमीज फोक और योर कंपोजिशन एनीथिंग यू गोना मेक मी सिंग डन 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 या वेरी सून आई थिंक इसी बार करते हैं आप भी अभी जो टाइम मिल रहा है विल डू इट नाउ ओनली हां अभी कर लो ठीक है लेट्स डू इट डन थैंक यू अब मैं भी पब्लिकली बोल के फंस गई हूं तो अब मैं जब भेजूंगा ना मैं तो तैयार हूँ मैं तो भूखी हूँ प्लीज
Go ahead. Done. So happy. Brighter side to whatever happened in Corona. Okay. Olalo tumalo jimane. Olalo moromo na soni. Olalo tumalo jimane. Is the scale okay? I'll follow you. I'm learning with you. Come on. I'm okay with you. Lalo ya nolo ki mane nai, lalo ya kha kohore korai. Oh, lalo ni ra kha koila. Oh, lalo ya kha kohore korai. Lalo ni ra kha koila. Lalo tumar khoman nolo ki nai. Oh, mera jawab to sun lo papon. O lalo e tumare bezarot, o lalo zape dim bumputot. O lalo e tumare bezarot, o lalo zape dim bumputot. O lalo e hutonu teni nibo, o lalo e hutenu utu ae nibo. Fine? Aage, aage, irsha. O lalo e moho e golibo, o lalo e hare hoy pusibo. O lalo e moho e golibo, o lalo e hare hoy pusibo. Hi. O lalo e masen tani tani khabo. Hi hi. So nice. Kya bolu? मैंने ऐसे तैयारी एग्जाम की जैसे तैयारी की है जैसे आने के पहले इंस्टा लाइव में पहले कभी एग्जाम की तैयारी नहीं की है मैंने हाय हाय सो स्वीट सो नाइस यार दिस इज सो गुड थैंक यू सो मच वी मस्ट डू दिस लाइव सम लाइव सामने बहुत ज्यादा आई लव यू डूइंग इट सो परफेक्ट ओ गॉड दिस ट्यून You gave, of course, you gave me this tune and so nice people who are watching, all the people who are watching. Papon actually mujhe na audio note aise WhatsApp pe karke bheja usne. And I've been listening to it on a loop because it sounds so beautiful. It's organic, no? There is no music behind. It's just Papon's voice and I'm just listening to it. Seekh bhi rahi ho, bahane mein aise loop pe chal raha hai. Bahut sweet. And it's such a beautiful song. And yeah. I mean, you have done so many folk songs like this, Bihu, and so many Assam ka music ko enrich kiya hai aapki awaaz mein. So I feel extremely honored that I could do this with you, but I would love to do something more, you know, official, hai na? We must. Aur main mujhe acha mujhe Bihu ke naam pe wo karna hai na aapko. एक गामुसा पहना ठीक है पहना देता हूँ पहना दो मैं ढूंढ रही थी मेरे पास है बहुत सारे अभी वो कबर्ड की ऐसी सफाई हुई है कि मुझे मिल नहीं रहा है सो आई कुडंट फाइंड इट इन टाइम बट आई डू हैव एंड आई हैव प्रिजर्व्ड ऑल दीस एवरी टाइम आई हैव गॉन टू असम आई हैव हैड सो मच लव द यू नो द हैट एंड द गामुसा बोथ आई हैव सो मेनी ऑफ दोस जापी एंड गामुसा दे हैव ऑल बीन केप्ट विद लॉट ऑफ लव but it's just somewhere I couldn't find it in time anyway okay. people everyone who are watching bihu ka bahut bahut pyar aur may this year be seriously very positive and a lot of prosperity comes in your life may this difficult time pass very soon and stay strong try to stay happy and you know productive and do your bit stay home keep social distancing, follow all the rules. Only then we can make this Bihu even more successful and beautiful. So do your bit, guys, sure. Hai na, Papa? You're with and, me on that. And Deepak Pandit ji bol rahe hain. Deepak Pandit ji aaye, wo bol rahe hain, kemon acho? Mujhe pehnao. Arre, arre, kya baat hai? Mujhe bhi pehnao, Deepak ji. Hello, ji. Oh God, there are so many Thank nice you. Messages. I missed all of them. I yes. know. I'll read. Yeah. Anyway, thank you so much, Harsh. Yeah, I'm sure everyone's so happy. You have made everyone's evening happy by coming here. Suddenly, I see like people are going brrr, like obviously that's what you are. So, oh no! Thank please, you. Thank you. And I'm so glad. I hope that this is going to continue. And even though I'm going to leave this chat, but I'm going to watch up. Or kya kar rahe ho? Kya ga rahe ho? I'm a big fan of Papon. Everybody knows that. So continue our magic. Thanks. और स्प्रेड करो पापोन
थैंक यू वेरी स्वीट थैंक्स अ लॉट बाय आपको मैं अभी छोड़ूंगा ओके बाय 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 মানুহে নো চাউণ্ড কৈছে মইতো শুনি আছো কেনে তুমি ক'ত বম্বেত নে বম্বেত আছো আহিব পৰা নাই উপায় নাই বম্বেতে আছো আহিলে শুনিছা নাই নাই চাউণ্ড নাই চাউণ্ড আছে মই পাইছো অ মই পাইছো মানুহে কৈছে পাইছে ইমান মেসেজ আহিছে তাই নহয় আওয়াজ কৰিছে টিং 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 কৰি পেলে লগে লগে এতিয়া গল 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 সো তুমি দাই চুলি বকাই ভালে দেখিছে কিন্তু প্ৰগ্ৰামটো ভাল ভাল লাগিছে চাই আছো অলপ আজি এঘণ্টামান চালো তোমাৰ প্ৰগ্ৰাম এই ইণ্টাৰনেট প্ৰথম কৰিছো এইবোৰ টিপিব নাজানো যে গুটিবোৰ টিপো মানে তোমাক গুচি যায় আৰু হেৰি এনেই গান কেইটামান গাওঁ চবকে লগ ধৰো বুলি ভাবিছিলো গৈ কমিটি হৈ গলো বোলে লাষ্টৰ অৰ্গেনাইজাৰ মানে এই কোন আহিছে কোন গান গোৱা হোৱা নাই আজি এনেই ঠাণ্ডা গোটেইখন অ তথাপিও মানুহৰ বোলো সন্ধিয়াটো এনে জগ ভালকে গুলি এটা গৰিমাক কৈছো তুমি সোমালা মানে গোটেই চবো সোমালো ঘৰত আকৌ নহয় জানো হয় দিয়া নাই হব অকমান মানুহে ধৈৰ্য ধৰিব লাগিব নহয় জানো সময় লাগিব পাৰে সেইটোৱে তাকে ধৈৰ্য ধৰিব লাগে উপায়টো নাই আৰু একো উপায় নাই এতিয়া তুমি গান চান গাই আছা নে নাই এইকেইদিন গোৱা নাই এইকেইদিন গোৱা নাই কিবা বনাইহে আছো মই কেইটামান গান ইয়াৰ পৰা গৈ পেলাই আৰম্ভ কৰিব লাগিব গীটাৰ চিটাৰ আছে লগতে আছে আছে গীটাৰ আছে আৰু বহুত পুৰণা হাৰমনিয়াম এখন আছে আশী বছৰ মান পুৰণা নাগালেও আজি বোলে এবাৰ এনেই বিহুটো আমাৰ বিহু নিচিনাই হৈছে এনেই আৰু চব গোট খাইছো তুমি আহিলে ভাল লাগিলে ক'লে বোলো লগোৱা তাকে তাকে ক'লো মই ভাল লাগিলে মই তোমাক আহিবতো উপায় নাই মানে খবৰবোৰ পাই আছো গৰিমা বা এই তাৰচেমলত খবৰ লৈ আছো তাকে এইটো ওলাই যাব ভয় লাগে জানে মই দৰজাখনৰ বাহিৰতো ওলোৱা নাই মানে এনেকুৱা অৱস্থা পৰিস্থিতি এনেকুৱা হৈ গ'ল নহয়
আৰু মই যেনিবা মোৰ নহয় মই গাত লগাই লৈ গলো দিলো তোমাক এনেকুৱা কথাবোৰ তেনেকুৱা যে ৰিস্ক লোৱা নাই ইনফেক্ট সীমা বা ইয়াতে থাকে সীমা বিশ্বাস সীমা বা মোৰ চিৰিটো বা নামিলেই কিন্তু আমি কি কি কথা পাতিছো ইটো সিটো ঘৰলৈ যোৱা নাই তাৰমানে এয়া আৰু মানে ভয় লাগে যে লিফ্টে দি উঠি আহোঁতে গাত লাগি গল কিবা হল এনে ভাল লাগিল তোমাক দেখি খুব ভাল লাগিল মই ভিডিঅ' কল এটা কৰিম দিয়া তুমি যেতিয়া ভালে আছা এনেই এদিন কথা পাতিম তুমি ৰাইজক এবাৰ মৰম এটা দি দিয়া চব গোটেই অসমীয়া ৰাইজক মৰম দিছো আৰু ময়ো অলপ শাৰীৰিক অসুস্থতাৰ কাৰণে ইয়াত আহিবলগীয়া হ'ল বম্বেত আৰু আহিবলৈ আহিবলৈ আকৌ লকডাউনত ফচি গ'লো এতিয়া লকডাউন খুলিলে যাম আৰু অসমলৈ নতুন কাম হাতত দিছো দুটামান সকলোৰে আশীৰ্বাদ বিচাৰিছো আৰু সকলোকে মৰম বহুত বহুত মৰম পঠাইছো বিহু মৰম সকলোৰে ভাল হওক আৰু আগৰ নিচিনা হওক অসমখন সেইটো বিচাৰো ঠিক আছে তুমি ভালে থাকা নিশ্চয় ভালে থাকা খুব ভাল লাগিল গৰিমা গৰিমা মুখখন দেখাবি নেকি আছ নেকি গৰিমা হৈ ফালে আছে তাই আকৌ গালি দিব মোক কিয় মাতি আনিলি লাইভ ভিডিঅ'ত বুলি ঠিক আছে দে পিছত ভিডিঅ' কল কৰিম দে হা খুব ভাল পালো আৰু মান হা তাকে প্ৰতিদিনে গাইদো নেকি হা প্ৰতিদিনে দুই লাইন গাইদো মই কৈ আছো দেই জোনালী জোনালী ষ্টুডিঅ' হয় দিয়া দিয়া প্ৰতিদিনে এটা গাই দিয়া অকমান অকমান মানুহ ভাল পাব নে গৰিমাক বেলেগ কৈছিলি নেকি এইটো লাগি ধৰিল দেই ইণ্টাৰনেটটো লাগি ধৰিল নেকি মোৰটো চলি আছে ৰাইজ দেখা পাইছেনে আপোনালোকে আকৌ আছোন গৰিমা মেছেজটো দি দিয়া আকৌ এটা আকৌ পাতে না মেছেজ এটা বা হাই এটা বৰ দিগদাৰ দেই এইটো আকৌ এটা ৰিকুৱেষ্ট পঠিয়াই দিয়াচোন মোক গৰিমা এইবোৰ কেনেকে কৰে অ তাৰডাল ছিঙিব এতিয়া আৰু ইনষ্টাগ্ৰামৰ ওপৰত বৌ বুজিছে আহ যদি আহ ইনষ্টাগ্ৰাম বৰ বেয়া হৈছে দেই ইনষ্টাগ্ৰামটো ঠিক কৰিবলৈ হ'ল আৰু জনাব লাগিব ল'ব ৰাইজে শুনিছেনে দেখিছেনে এই পাইছো ৰ'ব দেই বিচাৰি তেওঁ আনেবলটো জইন দেখুৱাইছে আকৌ চেষ্টা দিওঁ আধৰুৱা হৈ থাকি গ'ল ন কথাটো
কি করব দেখিছেনে কই মা পঠিয়েছনে কিবা মুক নাই বেলেগ এটা আইডিৰে পাৰা যদি পঠিয়াই দিয়ে ও দেৰি দাৰে দৰে ন দেখিছেনে কত ফচি গলো এইটো ইনষ্টাগ্ৰামডাল মানে হয় দে ৰাইজ বেয়া নাপাব কিয় পঠিয়াই ৰিকুৱেষ্টত দেখোন দেখুৱাই জনাই নাই বেলেগ ইয়াত অ এতিয়া দেখিছো চাওঁচোন লাগে নেকি আকৌ নেকি আৰে ইটস আনএবল টু জইন ফৰ চাম ৰিজন গৰিমা ইউ হেভ টু গিভ মি আনাদাৰ আই ডি এইটো আৰু আজি ইউটি আটি তেনেকে থাকিম নেকি বাৰু এইবোৰ এনেকে এড কৰা কৰি কৰি থাকিম ৱেইটিঙে হৈ আছে কিবা এটা কাৰণত জইনে হোৱা নাই চ' আই থিংক তোৰ ইণ্টাৰনেট বেয়া হওক আবাৰ চিদৰ শুনবা কৰ ঠিক আছে কোনোবাই সুমালাৰ জীয়েকক গাব দিছে এইটোকে গাই দিছো বৰ্তমান চবে কৈছে গান লাগে এয়া কৰি থাকোঁতে গ'ল এইটো ৰিকুৱেষ্ট পঠিয়াইছ নেকি হেল্ল' বুজি এছ আই ডি 18 টু ৰচন আপুনি ধৰি থাক তাকে কি যে হল হাই এটাও দেখা নাই মই দেই নাই চি ডেটিন ৰিকুৱেষ্টটো নাই মোৰ তাত আচ্ছা চবে যদি যোন এতিয়া সোমাইছে যিসকল সোমাইছে মই জুবিন গৰিমা ইফালে আছে লবলৈ চেষ্টা কৰি আছো পাৰা নাই মই চিডৰ আই ডি দেখা নাই আকৌ গৰিমা দেখিছো কিন্তু মই চিটটোহে দেখা নাই গৰিমা আকৌ ট্ৰাই কৰো নেকি আকৌ ট্ৰাই দিওঁ নেকি গৰিমাটো এতিয়া গৰিমাটো নাইকিয়া হৈ থাকিল উফ আজি চকু বেয়া
Do you go to try this? Whatever, Ako. Seed 18 nekun to me hype or tear hagasun egas. Ah, seed naiva, do seed 18 good. Da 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 sit put here again. But da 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 da. I can't see this. Ekdom dekhane tu gorima tu waiting e thaki golo gorima. Tu tu waiting e ase. Yeah, the day day has a must to request night, no request to night. Rice obesity dekise, Rui as a Bianapabo, more actually Adate Kotaki Gold Rui, Gurima, Zubino, Gurima, Palace, Logabo Pana. See the tinor, hello, see to me a gal hitting, but put her over hello. Kios and I deca see the tinok, Teok Palo Mologadibo Pang of Nanoko. বহু পড়ে পালোকে রাইজ আপোনালোকে ধৈর্য ধৰক কিবাৰ কাৰণত লাগা নাই যদি লাগি যায় খুব ভাল হ'ব বেলেগ এদিন হে আহি যায় গাল কিবা কিবি দেখোন হেল্ল' পঠিয়া চিড হেল্ল' এটা পঠিয়া কি হেল্ল' নে ৰিকুৱেষ্ট To do patch hen hoy hekane. Acha apnalok jodi bhabise pogola hol niki ogol gole kotha pati ebele mu phone ot goima ase tailo kotha pati sudi mane bhabe pare ma pogola hol niki apnalok gole kotha pati asuli hebo pare mane lagiye dhoi la re etu last try ta disu nohle kopal aro ma Man, man, who is Take? Last that I did session, I got a pound. My ad goes to internet to bear some of the like on I see there. She to the hello in Apollo. Waiting for Gorima, it's saying, but what to do? I cannot help it. Jota gantak mai request kuchh hai dujan gaye the. Teti ala ke roya su. Aur sidhe maza maza hello puthiya re ba dekhi le maan maan thopiya roim. Khumolar jee ko. To ite phone diye khuniyo parbi mu kena ki. Instagram go lord phone diye khuniyo parbi. Humolar jiye ko sauboli humalo khunapurot ki hobaju Humolar jiye ko sauboli humalo khunapurot ki hobaju Humolar tato khar uye kuta dekhilo Tato khali it hungui. Gorima, tumare ki bara dekhi silo ako. Kintu tumar ad na hoy ad koi bo khujile man. Humolar jiye ko sabuli humalo khunapurat. Ki hobaju humolar tato hal uye kuta dekhilo tato khali thongu humolar jiye ko sabuli humalo khunapurat ki hobaju
দেখিতে আসিলে কাজি কুমলা দেখিতে আসিলে অ কি হেল্ল' হেল্ল' কৈছেনে এফালে তোমাৰ কেঞ্চেল চৰি গৰিমা এক ছেকেণ্ড da ra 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 da da ri re da de re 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 ra ta আচ্ছা মোৰ পোৱালী এজনী আছে তেওঁকে এড কৰিছো যদি তেতিয়ালৈকে এড হয় চাওঁ কাৰোৱে যদি এড নহয় তেতিয়াহ'লে ইনষ্টাগ্ৰামৰ প্ৰব্লেম লাগিছে এইটোতো প্ৰব্লেম নাই মই ইনষ্টাগ্ৰামৰ প্ৰব্লেম বুলি ভাবিছিলো ইনষ্টাগ্ৰামৰ প্ৰব্লেম নহয় তাৰমানে এয়া কোন লাগিছে কওকচোন কোনে পাৰিব কওকচোন আহিবনে মুখখন দেখুৱাবনে কোন হয় কি খবৰ নাচনী খবৰ ভালেই আপোনালোকৰ জুবিন দাক দেখি বৰ সুখ পালো এই ধিং এক্সপ্ৰেছ বুলি ৰাইজে চবে মৰম দি দে চবক এবাৰ বিহুৰ শুভেচ্ছা মৰম দি দে বিহু সকলোকে শুভেচ্ছা থাকিল দেখিছো ছচিয়েল মিডিয়াত ঘৰত পিঠা খাব পৰা নাই মনটো দুখ পাপনদা খাই আছে মোৰ লোভ দুখ পাপনদা খাই আছে মোৰ লোভ লাগি গৈছে আইঅ দেখি আকৌ এটা লগাই দিছো আইছা বৰটো মানে ঘৰতে বনাইছে আৰু এতিয়া ৰাইজে সকলো একেলগে বিহুটো পাতিব লাগিব আৰু এবাৰ ঘৰত বিহু ভালে আছো ন ভালে থাকিলে হ'ল কোনো তাকে কোনো ওলাই নগ'লে হ'ল ক'তো বাকীটো আৰু কোনোবা এটাই কৈছে বিৰাট কোহলিক লগ বিৰাট আমাৰ অসমীয়া ৰাইজে পাৰে কিন্তু দেই পাৰে পাৰে আমাৰ অসমীয়া ৰাইজে ৰ'ব মই এখন লৈ লওঁ আপোনাৰটো এটা ফেমাস হে মো ঘৰি পাত তো ঘৰি পাত মাজতে বুৱতি নৈ এতিয়াতো সোমাই গৈছে আৰু এটা গান এটা আছে মাতটো শুনি আছে নে পাপন মাতটো শুনি আছে বিহুতলি মাজৰে
কালি একদম ডাঙর ডাঙর শীতল লাইছে দেউতা মারি কেনে গাঁতে তো মানে গাঁতো সোশ্যাল ডিস্টেন্স মেইনটেইন হয়ে আছে বারু ঘর ফিসারি কলি যেতিয়া মই গোৱা নাই বহুদিন অকমান ভুলে ভালে শুনিবি শব্দ বিচাৰি ফুৰিছো শব্দ আজি পাই গৈছো পাঁচ বছৰ পাতো আইতাৰ লগত মাজে মাজে কথা জানো মাই গড পথে পথে খুদা মন বিৰিন্দাবনীৰ মথুৰাল যা উমি উমি জলে হেপা জুমি জুমি সান দূরে দূরে থাকা তুমি ঘুরে ঘুরে পা উমি উমি জলে হেপা জুমি জুমি সান দূরে দূরে থাকা তুমি ঘুরে ঘুরে সান পথে পথে বহুৱাই শুনা মন্দিৰ অকমানে গালো মোৰ মনত নাই পুৰা একদম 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 মানে এতিয়া লকডাউন সময়তো কতো প্ৰেক্টিচ চেক্টিচ নাই ৰুমতে মৰ্নিং কিবা কিনি কৰিলে গোটেই দিনডাল এইবিলাক শুনি গা শিয়ৰি উঠিছে ভালে থাক ভিডিঅ কল কৰিবি কেতিয়াবা মনটো ইয়া লাগিলে নিশ্চয় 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 বহুত ভাল লাগিল সকলোলৈ মৰম বিহুটো আমি মুচি পেলাম মই চাওঁ জুবিনদাই আকৌ পাৰো নেকি লগাব নহলে আৰু মই কি কৰিম আৰু আজি গায়ক নহয় অৰ্গেনাইজাৰ নিচিনা হৈ গলো গানেই গোৱা নহল বেছিকে দে ভালে থাক আচ্ছা তো মই এবাৰ চাই লওঁ যদি আছে গৰিমা আকৌ লগাব পাৰো বা চিড চিডৰটো কিয় নাই মই বুজিয়ে পোৱা নাই চিড আছা যদি চাই চেষ্টা এটা দিয়া লাষ্ট মই চেষ্টা এটা দিওঁ হুম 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 হুম
মনরতে না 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 আকৌ এবাৰ চেষ্টা দি চাওঁ পাৰো যদি পাৰিলো দিলি নেকি ৰহ মই চিদকে দেখা নাই কিয় মই বুজি পোৱা নাই এই মোৰ কেমেৰাটো উলি যায় এইফালে কাপোৰ জাপা নাই বেলেগকে পেৰাই দিছে চবেই মোৰ ৰুমটো দেখিলে আৰু লেতেৰা দৌৰা দৌৰি এনেই মই নিজে দিয়াটো দেখা পাইতো সেইটোৱে কথা এতিয়া মোৰ পেচ কৰা উইণ্ডখন কানেক্ট নহ'ল গতিকে হেল্ল' কোনোবাই ক'ব লাগিব মইহে পেচ কৰিব পাৰিম চিদলে মই ধৈৰ্য ধৰো আৰু চিদৰটো মই দুটামান বিহু গাই থাকোঁতে চিদক যদি দেখা পাওঁ এবাৰ লগাই দিম ক'ত দিলা ক'ত দিলা তুমি ক'ত দিলা ঐ আছো চাব নোৱাৰে দৌৰা দৌৰিত মই হেল্ল'টোৱে চাব লাগিব যি দেখিম আৰু হেল্ল' যি হেল্ল' পাওঁ চব দেখা চাই আছো তেওঁ শগুণ টাইপ চিলনী টাইপ নাই এতিয়া মই হেল্ল'ই চাব লাগিব মই কাটিছো হেল্ল' চেষ্টা এটা দিবি হা এতিয়া চবেই হেল্ল' নিদিব আকৌ খেলি মেলি হব নে এই এইখন ইনষ্টাগ্ৰাম বৰ কামোৰ দেই আচ্ছা তেওঁলোকে হেল্ল' ক'ব চবে হেল্ল' নক'বে আপোনালোকে হয় লিখক অ শুকান জেৰাতে খুচি নুফুৰাবি লোকে কৰি পুৰি খাই হয় হয় লিখক হয় অ শুকান জেৰাতে খুচি নুফুৰাবি লোকে কৰি পুৰি খাই অ খৰি পুৰি খাই অসমনীয়া আগলে নোলাবা চেনাই ঐ যোৰা ভাঙিবলৈ এচাই চেং বাখৰ ঐ পোৱালী কাছৰে চলং চেং বাখৰ ঐ দীপ কপি লগা হে দলং চেং বাখৰ ঐ জানিনো নিজৰা জানিনো নিজৰা পাৰ হয়নে এই যোজনাখিনি কৈ কৈ আৰু আমি যদি দেখা পাওঁ চিদক মই চেষ্টা কৰি আছো তেতিয়া জুবিন দাক ল'ব পাৰিম নহ'লে আৰু কপালখন আজি নাই অ এৰি পলু মৰিলে এৰাব নেলাগে আভুক নেলাগে ভাত অ এৰি পলু মৰিলে এৰাব নেলাগে আভুক নেলাগে ভাত হয়নে অ চবে হৈ গ'ল অ বয়স পাতি তোমাকো নেলাগে মৰম চেনেনে থাকে গাতে চেং বাখৰ ঐ পুৱালি কাছৰে চলং চেং বাখৰ ঐ দীঘকপি লগা দলং চেং বাখৰ ঐ জানিনো নিজৰা জানিনো নিজৰা পাৰ জয় গুলি যাওঁ হয় বুলি সিদ্ধ ভাল লাগিছে অ খিটি খিটি গৈ তাতে বৈ আছিলা ধ্ৰুপতি শুৱলা মাত হয় হয় গৈ থাক কিয় নহয় কৈছে কোনোবাই আকৌ বঢ়িয়া অ খিটি খিটি কৈ তাতে মই আছিলা ধ্ৰুপদি শুৱনা মাত অ চতৰ মাহেকতো গামোচা নালালে একেলৈ বৈছিলা তাতে চেং বাখৰ ঐ পোৱালী কাছৰে চলং চেং বাখৰ ঐ জাজিনো নিজৰা দলং চেং বাখৰ ঐ দীঘ কপি লগা চলং চেং বাখৰ ঐ জাজিনো নিজৰা জাজিনো নিজৰা পাৰ ঐ হাললৈ লেখিলে মোকে ঐ লাহৰি কোৰলৈ লেখিলে মোক বোলো হয়নে ঐ হাললৈ লেখিলে মোকে ঐ লাহৰি কোৰলৈ লেখিলে মোক ঐ চাৰি আঙুল কপালত অ চাৰি আঙুল কপালত বিধাতাই লেখিলে তোলৈ লেখিলে মোকে চেং বাখৰ ঐ দীঘ কপি লগা দলং চেং বাখৰ ঐ জাজিনো নিজৰা চলং চেং বাখৰ ঐ দীঘ কপি লগা জলং চেং বাখৰ ঐ জাজিনো নিজৰা জাজিনো নিজৰা পাৰ এইটো নেকি নহয় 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 চেষ্টা কৰি আছো দেই চাবলে ৰাইজ আৰু কি গাওঁ মই গাই আছো ইতিমধ্যে আমাৰ আজি চানে যিটো গালে মই কোনটো গালত গাইছিলো পাহৰিলো এইটো গান গীতটো আজি তেওঁক শিকাই লৈছিলো এনেই মই নোট এটা গাই তেওঁ গোৱাটোকে গাওঁ
চনক চনক কৰি ভাগিব এ ভাগিব এ মোৰে বুকু খনি ভাগিব এ ভাগিব এ চনক চনক কৰি ভাগিব এ ভাগিব এ মোৰে বুকু খনি ভাগিব এ ভাগিব এ তেলৈ মোক এৰিলি এতিয়া একেবাৰে অৰিজিনেলটোলৈ যাওঁ আৰু পাক পাকলৈ যাওঁ কৰো। কালি বহু বিহু গাইছো, আজিও বহুত দেৰি হ'ল, চিঞৰি আছো, কিন্তু মই ৰৈ আছো, যদি কানেক্ট হৈ যায় তেতিয়া গৰিমা জুবিন, মই তেতিয়া ভাল লাগে এবাৰ লাষ্ট ধৰকম, নহলে আৰু কপাল বেয়া। চিদ আহিছে বুলি কোনোবাই ক'লে, ক'ত আহিছে মই এইটো দেখা নাপাওঁ, মোৰহে কপালখন চিদ চিদ মই কণ্টিনিউ চাই আছো, মোৰ তাত অহা নাই, চ' এবাৰ ৰিকুৱেষ্টত লাষ্ট চাই দিছো, ৰিকুৱেষ্টত পৰি আছে নেকি, নহলে আৰু আকৌ এদিন নহলে কৰিম দিয়ক। এ মোৰ দেখিছেনে আজি দুৱাৰ দিগে ৰুমটো চাফা কৰা নাই, নাই ৰিকুৱেষ্টটো নোখোলাই হ'ল আৰু ৰিকুৱেষ্ট বস্তুটো, এতিয়া আকৌ তললৈ গৈ চাওঁ, নাই পঠিয়াই থাকাচোন চিট, যদি আহি যায় আকৌ চাম, মোৰ ঘৰত পাজল এটা আছে, চ' চুৱেটাৰ আইডিৰ পৰা মোৰ পোৱালী দুটাই লিখিছে পাজলটো, মানে এহেজাৰ পিছৰ পাজলটো, সেইটো সিহঁতে শেষ কৰিলে মানে মেছেজ কৰিছে, দেউতা আৰু কিমান দেৰি মই আমি পাজলটো শেষ কৰিলো, গতিকে মই তিনি ঘণ্টাৰ পৰা ইয়াতে আছো, বা ৰাইজ খুব ভাল লাগিল, অকমান লম্বা হ'ব পাৰে, ধৈৰ্য ধৰিব, আমাৰো ক'ব পৰা নাই, মনটো বনাই ৰাখিছো, যিটো হাতত নাই সেইটো ভাবি যিহেতু লাভ নাই, সেইকাৰণে ভবা নাই, যিটো আমাৰ সোণুৱেও ক'লে কথাটো, সোণু নিগমেও ক'লে যে আচল মতে দুখীয়া মানুহ কিন্তু কষ্ট হৈছে, যাৰ পইচা আছে তেওঁলোকৰ কষ্ট হ'ব পাৰে, কাৰণ কি প্ৰত্যেকৰে সেই অনুযায়ী খৰচ থাকে, গতিকে সেইটো ভাবিব, কোনেও কাকো আঙুলি নুটুৱাব, এই সময়ত চবেই একগোট হৈ থাকিব লাগে, গতিকে সেইটো অনুৰোধ কৰিছো, চবে শান্তিৰে থাকিব লাগে, ঠাণ্ডা মগজুৰে থাকিব লাগে, গতিকে সেয়া আৰু আশা কৰিছো যে সোনকালে শেষ হওক, এইটো আমি চবেই একেলগে, আৰু এইবাৰ ভাবিবলগীয়া আছে, আচলতে একো নাই, চবৰে কিন্তু একেটাই জীৱন, আৰু লাভ টু পোহৰ এণ্ড পাৰিজাত লিখিছে গৰিমা, আকৌ গৰিমাত লিখিছো ৰ, গৰিমা ক'ত এইটোকে এড কৰিব চাইছো ৰ, এবাৰ এই গুচি গুচিও যায় ন, অকে মই চেষ্টা দিছো গৰিমা, আকৌ তোমাৰ মেছেজটো দেখিলো, চিদৰ দেখা নাই, চেষ্টা দিছো যদি লাগি যায় লাগি যাব, নহলে গৰিমা থেংক ইউ, মই পোহৰ পাৰিজাতক কম মৰম দিয়া বুলি, চ' চবকে ধৈৰ্য ধৰিব দিছো আৰু প্ৰাৰ্থনা কৰিছো ভগৱানৰ ওচৰত, ঈশ্বৰৰ ওচৰত যে সোনকালে এইটো শেষ হওক, গৰিমা কিবা কাৰণে তোমাৰ কানেকশ্যন দেখিছানে, ৱেইটিঙে দেখুৱাই থাকে, নাহে, চিট ক'ত চবেই সুধি আছে, চিট নাই, এনিৱে চ' পাক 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 সন্ত পৰি হনি মাজুৰি কি ভাণ্ডাৰ, পাক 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 সন্ত পৰি হনি মাজুৰি কি ভাণ্ডাৰ, ঐ ফালে নেচাবি সিফালে নেচাবি মাজতে নাচি থাক, নাচিব লাগিব নাচিব লাগিব, পাক কাইলৈ ভালকে এনেকুৱা ইমান কথা নোহোৱাকে গীত গাম, কাইলৈ ইউটিউবত কৰিম, মই মোৰ ইউটিউবৰ হেৰিটো হ'ল পাপন মিউজিক, পাপন মিউজিক বুলি মোৰ ছাবস্ক্ৰাইব কৰিব ইউটিউব চেনেলটো, সেইটোত যদি ইউটিউব চেনেলটো যদি আপোনাৰ থাকে, কাইলৈ লাইভ গাম, কাইলৈ গোটেই চেট এনেকৈ মানে গোটেই গীতবোৰ গাম, আকৌ
গতিকে আজি যিকণ পাৰো গালো, সবকে লগ পালো, আশা কৰো আপোনালোকে ভাল পালে, সন্ধিয়াটো ভাল লাগিল, মোৰ খুব ভাল লাগিল, সবকে মিলাব পাৰি, সবকে একগোট কৰাব পাৰি। আৰু আমাৰ ভাল হ'ব এই যিটো শ্ৰেয়াও ক'লে যে এই বছৰটো সবৰে নতুন বছৰ আমাৰ ভাৰতবৰ্ষত বহুত জেগাত, গতিকে আমি সবেই আশা কৰিছো সবৰে ভাল হওক, সবে একেলগে প্ৰাৰ্থনা কৰিছো এতিয়া কিবা ভাল হ'বই নিশ্চয়, সেইটো এটা আমি আশা ৰাখিছো বুলি পেলাই ঘৰে ঘৰে ভালকে থাকক আৰু। মতাম বিচাহি দেৱদেৱে কৰে হে অঙিলি ঐ, তই হাবিলা গৈছি নদী বুলে কৰে হে পঙিলি ঐ, মতাম বিচাহি দেৱদেৱে কৰে হে অঙিলি ঐ, তই হাবিলা গৈছি নদী বুলে কৰে হে পঙিলি ঐ, ভালকে ভাঙিলে তালে নাচয় নঙিলি তাকৰি গুৰাৰি, নাচয় পমিলি বকিলি উৰাতি, নাচয় ৰঙিলি নাচয় পমিলি তাকৰি ঘূৰাতি বকিলি উৰাতি, নাচ থেংক ইউ চো মাছ, খুব ভাল লাগিল, গৰিমা নোৱাৰিলো মিলাব বেয়া নাপাবি, আৰু কৰিম দে কিন্তু লগ পাম, ফোন কৰিম, সবকে বহুত মৰম, শুভৰাত্ৰি, জয় অসম, বিহু, সবকে বিহুৰ মৰম, আৰু ভাল দিন আহক, চবেই ধৈৰ্য ধৰক, অসমত পৰিস্থিতি তথাপি বহুত ভাল চাব গ'লে আমি বাকী জেগাতকৈ এতিয়ালৈকে, গতিকে চৰকাৰে বহুত কৰিছে তাতে, গতিকে আপোনালোকে ধৈৰ্য ধৰক, আৰু চবেই চবকে এতিয়া এটা কথা বুজি পাব যে জীৱনটো জীয়াই থাকিলে আগৰ যিখিনি টান হ'ব সেইখিনি আমি কিবা কৰিব পাৰিম, টান আমাৰ চবৰে হ'ব, মোৰো মই ভাবি আছো 3-4 মাহ পিছত কেনেকে কি হ'ব, আমাৰোতো একো আমাৰ 1.5 বছৰমানলৈকে শ্ব'জো নহ'ব চাগে, গতিকে যি নহওক এই সময়ত চবেই ঠাণ্ডা মগজেৰে সুস্থ মগজেৰে সুখেৰে যিখিনি ভাল কৰিব পাৰে সেইখিনি কৰক, ক্ৰিয়েটিভ কৰক, মৰম বিলাওক, বিশ্বাস বিলাওক, সিমানে যথেষ্ট, আৰু বাকী যিখিনি হাতত নাই সেইখিনি নাভাবিব, এইখিনি সময়ে নিজেই উত্তৰ দিব তাৰ, চবকে মৰম জনাইছো, চবকে মৰম জনাইছো, বহুত বহুত ভাল লাগিল মোৰ চব থাকা, খুব ভাল লাগিল, কালিলে লগ পাম মই ইউটিউবত, আৰু এটা মই গীত এটা ৰচিছো, নিজে লিখিছো, নিজে ভিডিঅ' বনাইছো, এডিটো কৰিছো, সেইটো ৰিলিজ দিম এই সপ্তাহৰ শেষত, পাৰিলে চাব, চবকে থেংক ইউ, নামবোৰ পঢ়ি আছো, বাট বহুত মৰম দিছে হীৰক দাসে, হীৰক দাসে এনে লাভ ফ্ৰম লণ্ডন বুলি এজনে কৈছে, এইটো এনেও ক'ব পাৰে, কোনোবাই বদমাছ কেইটা কৰি থাকে মাজে মাজে, এনেকুৱা যেন পাইছো, বহাগ বিহু
Is the sound better now? Sound has come or not? Is there any sound? Can you hear the sound? Hello, testing, testing. Can आवाज सुनाई दे रहा है क्या? শুনা পাইছে নে ৰাইজ, আৱাজ আহিছে নে, ভইচ আহিছে নে? আই ডোন্ট নো ৱাই দিছ ইজ হেপনিং, বাট ইয়েছ আহিছে, কোনোবাই কৈছে, আই থিংক ইটছ কামিং, অ'কে, আই এম জাষ্ট ৱেইটিং ফৰ মোৰ পিপল টু জইন, চাডেনলি দেৰ চ' মেনি পিপল, বহুত লোক থে, চ' কট গয়া, তো আই উইল মোৰ, আই জাষ্ট ৱেইট ফৰ সাম মোৰ টাইম. So I'll sing a song till then. And any request, any song request till people come in and then I invite my friend. Any song request I can sing. Da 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 da. Actually, I think people are here. Lots of people are here. Let's try. Yeah, more people will join in then, I guess. Lots of people are here. We're just waiting for more people because suddenly my connection was gone. So let's see. It's so difficult, this button. Are you? ৰ'ব দেই, অকণমান ধৈৰ্য ধৰক, বাটনটো ইমান দিগদাৰ. ভাই আপ মুজে এক, কেন ইউ চেণ্ড মি এ ৰিকুৱেষ্ট প্লিজ, বিকজ আই এম নট এবল টু পেট ইউ, বিকজ আই কেন্ট ফাইণ্ড ইউ হিয়াৰ. ৱেৰ আৰ ইউ, ৱেৰ আৰ ইউ, ৱেৰ আৰ ইউ, ৱেৰ আৰ ইউ? You have to send me a request so I can add you. Okay, my bro. Thank you for coming live. Connect ho jaye bas. So guys, bihu karne bahut dhuniya khondhiya ta kotaru apnar logot, already bahut samay kotaru. Finally. Sorry, I don't even know the number of kya request button kaha hota hai, mujhe samajh nahi aata. I haven't done live as such without say, this is music. this is my first I learned it from Richa Sharma. Like, Richa ji kaise karte hai? Okay. Shreya was here. Actually pehle pucha nahi, I know I was seeing that I've been there for that long time. Saw the entire Shreya thing. I saw the girl before that also. I am a punctual man. I was ready for you for last half an hour, se dekh raha main. I've been there for the last half an hour. So sab but ye nahi samajh mein aaya ki isko live kaise karte hain. I sent you so many messages also. You didn't see the messages. I sent you messages also. Itna yahan pe message padhna bada mushkil hai, itna jaldi jata hai na. Impossible. So anyway, shukriya, thank you. Bihu ke avsar pe. Are mushkil ka. Shubhkamna sabhi ko. Aapne mujhe yaad kiya. Thank you. So sweet. Thank you very much. Thank you. Kisi ne Assamese mein likh diya, Sonuda Bihu eta, which means ek Bihu gayi. Bihu. Aapne sab likh diya to mujhe. So basically kya hai? Maine kiya nahi tha kabhi Insta. This is my first Insta live. So
बिहू का अवसर था, पीपल आर लाइक वेरी सैड एट होम, इवनिंग्स मजे नहीं आ रहे, मुझे लगा कि थोड़ा ऐसा हो जाएगा, इट बी लाइक वर्चुअल बिहू. थोड़ा मुझे भी थोड़ा मुझे बिहू के बारे में जानकारी दीजिए, आपका आप लोग तो उसके क्या बोलते हैं अथॉरिटीज हैं, तो मुझे बताइए बिहू फेस्टिवल में आप लोग क्या करते हैं, असम में क्या होता है, असम में व्हाट इज इट मेंट फॉर, उसका मुझे मुझे बताइए थोड़ा सा नॉलेज दीजिए मुझे. तो बेसिकली 7 दिनों का बिहू बोलते हैं हम मेन, जो ये रंगाली बिहू होता है, बोहाग का महीना है, व्हिच इज आल्सो बैसाखी इन पंजाब, विशु इन केरला, बैसाख इन बंगाल, सो इट्स आल्सो द न्यू ईयर, सो इट्स असमीज न्यू ईयर आल्सो. और हार्वेस्ट का फेस्टिवल, फेस्टिवल हार्वेस्ट फेस्टिवल है एक्चुअली, खेत वेत कर लेके है. और इसमें क्या है कि 7 days का म्यूजिक है बिहू, ये मेरे पिताजी इनको इनका इनको बिहू सम्राट बोलते थे, तो अच्छा ये पॉपुलर है. तो बिहू पहले था फील्ड में, पापा का पिताजी का नाम बताइए, खोगेन महंतो. तो ये पहले फील्ड में होता था बिहू, एंड उसको ये मंच पे इन्होंने पॉपुलर किया, मंच तक आया गाना, फिर अब फेस्टिवल सा होने लगा. सो बस पूरा 1 महीना चलता है. एंड आपने उस दिन आई वाज सो सरप्राइज टू सी योर बिहू सॉन्ग, आई वाज लाइक आई सेंट यू ना कि ये आपने गाया है, so it was so sweet and it has nothing to do with it, meant show. A lot to me, it meant a lot to me, because you know samajhdar kya hota hai, tareef badi achhi lagti hai par tareef kahan se aa rahi hai uski value aur hoti hai. Wow, to uska srot kya hai, pani to nadiya to bahut behti hai par jo nadi gangotri se nikalti hai wo ganga kehlati hai, aisa hai. Waise aapne गंगा से याद है, आपने ब्रह्मपुत्र भी गाया है हमारे हमारे लिए, असम के लिए, वो गाना आपके लिए गाया था मैं, ऑफ कोर्स, थैंक यू सो मच फॉर दैट. एंड होपफुली वी आर योर ब्रदर, होपफुली वी आर वर्किंग ऑन समथिंग टुगेदर, जो अभी कर रहे हैं, लेट इट हैपन, देखते हैं. हां आपका मेल देखा मैंने, अच्छा सब अच्छा, आई विल कॉल यू फ्रॉम देयर. हां वेट वेट कर रहे हैं आपका, वो अहम के रिप्रेजेंटेटिव, अहम के रिप्रेजेंटेटिव अपॉन, इसलिए आपका इंतजार हो रहा है. बिल्कुल बिल्कुल. तो आप कैसे हैं, फैमिली सब साथ है ना? हाँ सब साथ में. उसमें भी बहुत हमारी तैयारियां लगी टू कोऑर्डिनेट विद पीपल. फिर एक और गाना जिसमें आप भी हिस्सा है उसका, वन नेशन वन वॉइस का, वो भी उसमें कर रहे हैं. सो द कोऑर्डिनेशन टेक्स अ लॉट ऑफ टाइम एंड दीज आर गुड डेज एक्चुअली. मैं बताऊं, मैं मानता हूँ कि सफरिंग बहुत है. देखिए लोग बेचारे कुछ गरीब हैं, कुछ लोग भूखे पैसे भर रहे हैं, बट द थिंग इज नुकसान सबको बराबरी का हो रहा है. जिन लोग के बहुत ज्यादा बड़े एस्टेब्लिशमेंट्स हैं उनके बड़े खर्चे भी है ना, उनका स्टाफ जा रहा है, उनकी सैलरीज जा रही हैं, सब चीज जा रही है. सो पीपल आर सफरिंग राइट नाउ. दीज आर इंटरेस्टिंग टाइम्स एंड एज आई फील कुछ ना कुछ इससे अच्छा निकलेगा. वी वर ऑल, मैं नहीं, बट आई सॉ द वर्ल्ड वॉज रनिंग लाइक इन अ फ्रेंजी. I had calmed down a lot because when I came to Bombay, I came very aggressive and very with a lot of ambition. But 15 साल से मैंने ambition मेरा खत्म कर दिया था. और मैं देख रहा था कि दुनिया बहुत तेज जा रही है, बहुत तेज, बहुत बहुत. Hi, how are you? What's up? Oh my God, let's jam. ये सब चल रहा था बहुत ज़्यादा. I think ये जो चीज़ है वो अब थोड़ी खत्म हो रही है. लोगों को थोड़ा समझ में आ रहा है कि there is a life beyond the shallow aspect of कि मतलब ए बड़ी, come on buddy, what's up? ये सब जो चल रहा था ना, अभी सबका व्हाट्सअप निकल रहा है. अभी सबका वो आ रहा है कि ओ माई गॉड, हम लोग थोड़ा सा समझना चाहिए कि देयर इज अ लाइफ बियॉन्ड एम्बिशन, बियॉन्ड द सोशल सर्कल एंड एवरीथिंग. एंड आई एम रियली ग्लैड दैट द होल वर्ल्ड इज गोइंग थ्रू अ वेरी, एक अलग से एक चर्निंग हो रही है और एक साथ और कुछ अच्छा, ह्यूमैनिटी एक साथ, एक साथ पूरी ह्यूमैनिटी के साथ बहुत कुछ अच्छा होगा मेरे ख्याल से. सब एक जमीन पे, एक फ्लोर पे, एक साथ है, सबका हो रहा है. बिल्कुल बिल्कुल. एंड जस्ट टू, इट इज नॉट, सुनो ना, जस्ट टू बी एबल टू ब्रीद अनदर डे, आई एम सो थैंकफुल. यू नो कि एक दिन और मिला काफी है, उससे क्या बनाया वो बोनस है, लेकिन आप जीत जाए एक और दिन, आप बड़े मैं छोटे, वो ये वो बहुत बाद में आता है. बहुत बड़ा क्या बात है. थैंक यू, बिग हग टू यू, वर्चुअल हग टू यू. एंड दिस इज एक डामुसा, वी मेक पीपल वेयर इन बिहू. सो थोड़ा गला आगे कर दीजिए, मैं पहना देता हूं. थैंक यू सर. So if you would पूरा दिया मेरे को. अरे किसी ने, आई नो किसी ने बोला भी गामोसा कौन दियो, मतलब गामोसा दीजिए उनको. अच्छा अच्छा, मेरे पास बहुत सारे पड़े घर में, मैंने सब लोग दोस्त दिए. आपका वो बिहू का लाइन याद है आपने, जो खुद ही गाया था थोड़ा सा?
हाँ मैंने आपसे कल थोड़ा पूछा था तो आपने मुझे थोड़ा गाइड किया. लेट मी सी इफ आई कैन डू इट राइट नाउ. अदरवाइज कुछ भी मत कर कुलितियो पिहुती यानी लाने नाय गामो साथूल मजानी बसी लाने नाय कुलितियो बिहुती यानी लाने नाय गामो साथूल मजानी बसी लाने नाय तातर खालात बुही कालोई नुसाय सोकु घाने पोती बातो लुई जाय মনোর মানুষ আগে আহি পুয়া নয় মনোর মানুষ আগে আহি পুয়া নয় কুলিতিও বিহুতি আনি রানে নয় গামো সাথু মাজনি বাসি রানে নয় গলতি গলি মাফি কিছে আয় হায় আয় হায় ক্যা বাত সো নাইস ওয়াও তো পাগল হয়ে যা রহে হো obviously এক एक मोनोर गलती हुई थी क्योंकि मैंने अभी लिखा था उसको जस्ट पेंट मोनोर. हां वो मैंने अभी बाद सेकंड टाइम में क्रिएट किया. फर्स्ट टाइम मैं मोनोर बोल दिया था मैंने. तो कल मोनोर मोनोर मैंने दिया ही पुआ ना कल नोट भेजा था वो काम आया था. आपने काम आया पर आपने एक बार आपने दो बार साई साई बोल दिया. एक बार बातों लुई जाए. हां आपने आपने लिखा आपने बोला. हाँ वो मैं कई कर लिया था सर. आई वर्क ऑन मैंने होमवर्क किया था उसका. तातोर खालोत बोही कालोई नू साए सुकु घाने पोती बातो लोई जाए जाए आगे है ना. क्या बात. हाँ आपकी क्या गाना है. आई करेक्टेड आपकी क्या गाना है. क्या बात है. वो मैंने करेक्ट किया. बट सो नाइस योर नुआंसेस ऑफ दैट वीडियो आपने जो गाया और अभी श्रेया ने भी नुआंसेस आर सो करेक्ट. दैट्स व्हाई यू गाइस आर लेजेंड्स एंड यू नो यू कैन सिंग जो भी आया आपके. क्या बात. आई लव श्रेया. कितनी प्यारी है. शी इज सच अ नाइस सिंगर और कितनी प्रेजेंट उसकी पर्सनालिटी है. आई वाज वाचिंग ऑल दैट. आई लव्ड इट. God bless, lots of love to all of you. और जल्दी मिलते भाई. बिल्कुल मैं आपको भेजता हूँ. अपना ख्याल रखो और फिर मिलते रात को. हाँ एक वीडियो कॉल करते एक पार्टी करते शाम को भी बोलता हूँ. बड़ी करते हो. टेक केयर. ऑल द बेस्ट. ओके बाय. लॉट्स ऑफ लव. सी यू. थैंक यू एवरीबॉडी. हैप्पी बिहू टू एवरीवन. थैंक यू. थैंक यू. हाँ मैंने कर दिया. सो इट वाज सो नाइस राइज. বিহু বুলিলে এইখিনিয়ে আৰু আমাৰ কি একেলগে গোট খাই পেলাই অকমান গাব পাৰিলে ভাল লাগে. গতিকে মোৰ সেইটো ভাল লাগিছে. বিহু এফাকি গাওঁ আৰু বহুত দেৰি কৰিলো. লাহেকে শেষ কৰিব লাগিব. কি বিহু গাওঁ মই তাকে ভাবিছো. এবাৰ চাওঁ. থেংক ইউ সবকে. বহুত বহুত ধন্যবাদ ইমান সময় কটালে একেলগে সব আছে ইমান দেৰি পৰা. চ' ৰিয়েলি থেংক ইউ চ' মাচ. মই অকমান এটা গাই দিওঁ ন বিহু. সৌজনী নামনি ঢোলৰ গুমগুম অতি হিতি পেপাৰে মাত ঔলাল জাকি মাৰি ঐ মন আমাৰ নাচনি ঐ বিহু বিহু লাগিছে হে গাত. আজি মই বিহু গোৱাতকৈ আৰ্টিষ্টতকৈ মানে অৰ্গেনাইজাৰ হৈ পৰিলো. গতিকে বেছি ব্যস্ত হৈ গলো. মই কি গাইছো কি নাগাইছো মানে বুজিয়ে পোৱা নাই. গতিকে ক্ষমা কৰিব. কিন্তু এটা আইডিয়া বাছ কি চবে মিলি মিলি এটা ধুনীয়া সন্ধিয়া কটাওঁ আৰু সেইটোৱে মেইন কথা আছিলে. গতিকে অ আৰু কোনোবা ৰৈ আছে. এক ছেকেণ্ড দেই মই চাই দিছো. বৰ দিগদাৰ এইবোৰ লগাই থাকিবলৈ. এক ছেকেণ্ড দে. এক ছেকেণ্ড বেয়া নাপাব. এইবোৰ অৰ্গেনাইজাৰ বহুত কাম দেই. পেচ কৰিবলৈ কেনেকে কৰে.
বাটনটোৱে নহল দেখিছেনে মোক এটা হেল্ল' কৈ দিয়কচোন কোন আছে কোনোবা যদি আছে ৰৈ ৰ'ব চেষ্টা এটা দিছো মই মিলাব লগাবই পৰা নাই নহয় ৰিকুৱেষ্ট এটা পঠিয়াব পাৰি নেকি পাৰাই আহাই লগাই নাই যে মই পাৰাই নাই অ' কেনেকে অহা নাই অ' পঠিয়াচোন কোনোবা বন্ধু আহি আছে মোৰ আপোনালোকে পাব লওক কিন্তু এইটো দেখিছেনে কেনে লাগি ধৰিল যেতিয়া বৰ বেলেগ ধৰণৰ দেই আৰে ৰাইজ অকণমান ধৈৰ্য ধৰক মই একেবাৰে উপায় নাইকিয়া হৈছে এইটো কৰিবলগীয়া হৈছে মিলাব পৰা নাই কোনোবা আহি আছে কিন্তু আৰু দুগৰাকীমান আছে মানুহ কিন্তু মই লগাবহে পৰা নাই ইয়াতে যিটো এড কৰা বাটন সেইটো বৰ বেয়া ইনষ্টাগ্ৰামক জনাব লাগিব দেই হেল্ল' এটাই কৈ দে হেল্ল' এটা কৈ দিলে মোক মই তেতিয়া মই এড কৰি ল'ম হেল্ল' কৈ দিলে হ'ল মই এড কৰি ল'ম দেই ৰাইজ হেল্ল' এটা কৈ দিলে এড কৰি পাৰাই নাই দেই বেয়া নাপাব বহুত চেষ্টা দি আছো কোনোবাক এড কৰিবলে হোৱাই নাই বাটনটো বেয়া তোৰ আই ডিটোৰ পৰা হেল্ল' এটা কৈ দে না হেল্ল' তোৰ কোনটোৰ পৰা দুটাই দেখা নাই অ' দেখা নাই অ' দেখা নাই অ' লাখুটি লগাই যাওঁ পিতল তোমাক কৈছিলিম অ' আমাক লগাই দিয়া অ' গাঁতি কুঁহি যাওঁ পিতল আমাৰ ঘৰৰ সিজনী আকৌ গামোচা বব নাজানে এ আমাৰ ঘৰৰ সিজনী আকৌ বিহু গাই আছো মাজে মাজে এইফালে অৰ্গেনাইজাৰ কমিটি মানুহ অৰ্গেনাইজ কৰিব লাগে ঘৰাই দিবানে
আধৰা আধৰা বিহু কৰি আছো কমিটি মেনেজাৰ যে কোনে হেল্ল' হাই দেখাই নাই যে মই অকেল হৈ আছা চাই অকেল হৈ আছা চাই তুমি চা থাকিলে দেহামো মৰহি যায় অকেল হৈ আছা চাই অকেল হৈ আছা